আরে ভয় করবো নালকে রবা, কোথায় ভাই? এটু কমন অল্প স্নেক হয় যাক আমি মারুলি খাপ বলে জানো, আর একবারে অবিষাক্ত খাপ এডাল, একবারে বিহীন খাপ এডাল, তো এডাল খাপ এটা মই উদ্ধার করিম। ভিডিওটো আপনাদের সম্পূর্ণকে চাই থাকবে। এটা মই আছো নাওকাটত, পশ্চিম নাওকাটত আমার জয়ন্ত কুমার বহি আসলতে এই যেটো কমনৱেলথ খাপ হয় মালিগম খাপ, এইটো খাপৰ বহুত ডাঙৰ এটা ৰহস্য আছে। এই খাপৰ দৰে আৰু এটা আন খাপ আছে যাক নেকি আমি কমন ক্ৰেট বুলি কওঁ, আৰু লগত অসমীয়াত তাক শংখচূড়া খাপ বুলি সকলোৱে জানে। এই খাপডালকো বহুত ডাঙৰ হয় আৰু বহুত দীঘল হয়, যেনে মচৰা গম, লগতে বহুত বিষাক্ত খাপ এইডাল। এই শংখচূড়া খাপডালৰ মূৰৰ পিনে পূৰা কলা থাকে, বাকীখিনি বগা বগা আৰু কলা কলা থাকে। কেতিয়াবা যদি আপোনালোকৰ ঘৰত এই খাপডাল ওলায়, আপোনালোকে এই মূৰটোতে চিনি পাব লাগিব, মাল্লিগুম বুলি, যাতে আপোনালোকে আগবাঢ়ি নাহে। লগতে এই খাপডাল এতিয়া উদ্ধাৰ কৰি আছোঁ, ভিডিঅ'টো আপোনালোকে চাই থাকক সম্পূৰ্ণকৈ। আৰু ৰাজীৱ কলিতা স্নেক পেন মোৰ ইউটিউব চেনেল, যদি ছাবস্ক্ৰাইব কৰা নাই কৰি দিব আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিব। তাকে মই উদ্ধাৰ কৰিলোঁ, এইটো খাপ অবিষাক্ত হয়, এইটো চিনি লওক আপোনালোকে, একেবাৰে অবিষাক্ত খাব। ইয়াৰ খং আচলতে বহুত হয়, বহুত খঙাল হয়, বহুত কামোৰে এইডাল খাপে, চাব পাৰে। তাক নিজকে সি নিজে কামুৰিব, এয়া তাক নিজকে নিজে কামুৰিছে এতিয়া, এয়া তাক নিজকে নিজে কামুৰিছে এতিয়া, কিন্তু ইয়াত বৰ বেছি ডাঙৰ নহয় এইডাল খাপ, গতিকে তাক মই ৰেস্কিউ কৰি লওঁ, তাক সুন্দৰ জেগাত মই এৰি দিম। বেলেগ গাঁওখন খাপ ধৰিব, সেইটো ডাঙৰ খাপ ধৰিব এইটো। ধন্যবাদ জানাইছো আপোনালোকে ভিডিওটো শেষলৈ চাই থকাৰ বাবে।